আমাৰ ইউটিউব চেনেলটো স্বাগত আজি আমি নৱম শ্ৰেণী জামিতিৰ পৰিমিতি ভাগ অনুশীলনী ফাইভ চি নম্বৰ ফ'ৰ কমি ডিছকচন কৰা পূৰ্ব ভিডিঅ'ৰে আমাৰ কোন হৈছিল নম্বৰ টু থ্ৰী আমাৰ ডিছকচন হৈচাৰিছিল আজি ক'ৰ পৰা নম্বৰ ফ'ৰ কু ডিছকচন কৰিব চল দেখিবা নম্বৰ ফ'ৰ আমাৰ প্ৰশ্ন ক'ত দিছে ত' নম্বৰ ফ'ৰ প্ৰশ্ন দিছে দেখ গোটি ৰম্বচছৰ ক্ষেত্ৰফল শেহে চৌৰালিছ বৰ্গ চেণ্টিমিটৰ এটা গোটেই কৰ্ণৰ দৈৰ্ঘ্য অন্য়ৰ দুই গুণ হ'লে কৰ্ণদ্বয়ৰ দৈৰ্ঘ্য নিৰ্ণয় কৰোঁ কণী না কৰ্ণদ্বয়ৰ দৈৰ্ঘ্য নিৰ্ণয় কৰ কোৱাই তোমাৰ ক'ৰ পৰা এই

মনেকৰ প্ৰথম কৰ্ণৰ দৈৰ্ঘ্য প্ৰথম কৰ্ণৰ দৈৰ্ঘ প্ৰথম কৰ্ণৰ দৈৰ্ঘ্য যা আছে আমাৰ মনেকৰ প্ৰথম কৰ্ণৰ দৈৰ্ঘ কেতিয়া কি আমাৰ কহ ডি ৱান মানে আমাৰ কৰ্ণৰ দ্বীডাক আমি ডি ৱান ডি টু প্ৰথম কৰ্ণৰ দৰ্ঘ্য ডি ৱান ইজু কেতে আমি এক্স চেণ্টিমিটৰ নিযু কেতিয়া এছ চেণ্টিমিটৰ অতয় অ কৰ্ণৰ দৈৰ্ঘ্য বুলি আমি পাই অতয় অ কৰ্ণৰ দৈৰ্ঘ অতয়ৰ্ণৰ দৈৰ্ঘ্য

ক্ষেত্রফল ইজ ইকাল টু তুমি কোথাও জানছো না রম্বসর আমি ক্ষেত্রফল জিনিস হাফ ইন্টু কর্ণদেয় গুণ ফল হাফ ইন্টু কর্ণদেয় গুণ ফল মানে আমি কম করা হাফ ইন্টু মানে হাফ ইন্টু কর্ণদে কী ওয়ান ইন্টু দ্যাট দেখ রমবসর ক্ষেত্রফল

ত ডি ৱান কেতিয়া অঁ নমৰ এক্স অ টু কেতিয়া অঁ আমাৰ টু এতিয়া কেতিয়া আমাৰ টু এতিয়া তোমাৰ কটু কি হ' কচু টু আউটু আমাৰ কোন হ'ল কানচেল হৈ গা আমাৰ কেতিয়া হ'ল ইমপ্লা দেট শহে চৌৰালিছ ইজিকোৱা কেতিয়া হ'ল আমাৰ এক্স স্কুৱাৰ কেতিয়া এস স্কুৱাৰ ত আমাৰ এক্স ইজু কেতিয়া হ'ব ক'ব এইটোৱে বৰ্গ অপে আছিলে ক'ৰ হ'ব আমাৰ বৰগমূল কেতিয়াবা শেহে

প্ৰথম কৰ্ণৰ দৰ্ঘ্য কেতিয়া লিখি পাৰিব নাই বাৰু লিখি বাৰ বাৰ দিন আমাৰ চৌবিশ চেণ্টিমিটৰ তই আমাৰ এন্সাৰ কোন আহিল এইটো আমাৰ এইটাই আমাৰ এন্সাৰ প্ৰথম কৰ্ণৰ দক্ষ আমাৰ কৰ্ণ দ্বৰ দৰ্ঘৰ্ঘ নিকৰ প্ৰথম কৰ্ণৰৰ দক্ষ পাইলে কেতিয়া চেণ্টিমিটৰ বাৰ চেণ্টিমিটৰ আ্য়ণৰৰ দৰ্ঘ্য পাই কেতিয়া আমাৰ চৌবিছ চেণ্টিমিটৰ হেৰি বৰ্তমান যেতিয়া আমাৰ নম্বৰ ফ'ৰ কোচ্চনৰ আমাৰ এন্সাৰ বৰ্তমান আমি ক'ৰ পৰা নম্বৰ ফাইভ আমাৰ নম্বৰ ফাইভ কোচ্চন ক'ৰ দম্বৰ ফাইভ কোচ্চন দেখিছোঁ গোটেই ৰম্বচৰ গোটেই বাহুৰ দৈৰ্ঘ অথৰ চেণ্টিমিটৰ বিপৰীত বাহু ঠাৰ এহাৰ দূৰতা কেণ্টিমিটৰ ন চৌদ চেণ্টিমিটৰ হলে ৰম্বৰ ক্ষেত্ৰফল নিৰ্ণয় কৰ প্ৰথমে দেখুৱাই গোটেই ৰম্ব মানে আমি জানিছোঁ ৰম্ব্ৰ কণ হৈ প্ৰত্যেক বাহুৰ আমাৰ কণ হৈ থাকে ন প্ৰত্যেক বাহুৰ দৰ্ঘৰ্ঘট আমাৰ কণ হৈ আমাৰ সমান হৈ থাকে ৰম্বৰ প্ৰত্যেক বা দৈৰ্ঘ সমান হিথাই মানে গোটেই ৰম্বচচৰ বাহুৰ দৰ্ঘ ধৰি এই বাহুৰ দৈৰ্ঘট আমাৰ দিয়া হ'ল কেতিয়াবা চেণ্টিমিটৰ অঠৰ চেণ্টিমিটৰ হ'লে তাৰ বিপৰীত বাহু ঠাই ই দূৰতা চৌদ চেণ্টিমিটাৰ তাৰ বিপৰীত বাহুৰ দৰ্ঘ এইটা তাৰ বিপৰীত বাহু ত বিপৰীত বাহুৰ

ବାହୁ ଦୈର୍ଘ୍ୟ କେତେ ସେଣ୍ଟିମିଟର ଦେଇଛି ଆମର ଅଠର ଆମର ସେଣ୍ଟିମିଟର ଆମର ଦିଆହେଇଛି ହେଲା ତାର ତାପରେ ଦେଖ ଏହାର ବିପରୀତ ବାହୁ ଠାରୁ ବିପରୀତ ବାହୁ ଠାରୁ ଏହାର ଦୂରତା ବିପରୀତ ବାହୁ ଠାରୁ ଏହାର ଦୂରତା ই দূৰত কেনেমিটৰ দিছে আমাৰ চৌদ চেণ্টিমিটৰ দিয়া হ'ব মানে বিপৰীত বাহুৰ দূৰতা অৰ্থাৎ ক'ব মানে এইঠাৰ এই দূৰতা দিছে মানে ক' হ'ব তাৰ উচ্চতা হৈ যাব তো উচ্চত ইজ ইমিটৰ ক' আমাৰ চৌদ চেণ্টিমিটৰ আহিলে তাৰ ক্ষেত্ৰফল নিৰ্ণয়কৰ কোৱাহে তুমি ক' কৰিবা এই অতয় ৰম্বচছৰ ক্ষেত্ৰফল ইজ ইকুৱা টু ৰম্ব ক্ষেত্ৰ ফল ইজাল টু কণ হৈ থাকে ক' ৰম্ব যেতিয়া উচ্চতা দিয়া কণ হৈ থাকে ন ৰাহু গুণন আমাৰ কণ হৈ থাকে ন উচ্চতা

বৰ চেণ্টিমিটৰ হ'ল এইটাই হ'ল আমাৰ এন্সাৰ আমাক এটা ৰম্বৰ ক্ষেত্ৰৰ ফল বাহাৰ কৰোঁ ৰম্বৰ ক্ষেত্ৰৰ ফল বাৰ কৰি ৰম্বৰ ক্ষেত্ৰত ফল মনিবুণ উচ্চত যেতিয়া লৈ যায় বা তাৰ ক্ষেত্ৰৰ ফল ক'ৰ আহিবাহুগুণ উচ্চত এইটে থাকি আমাৰ নম্বৰ এ আমাৰ পৰিমিতি অনশীলনী ফাইভ চিৰিয় নম্বৰ ফ'ৰ নম্বৰ ফাইভ কোচ্চনৰ আমাৰ এন্সাৰ তব ন গুড়া আমি ক'ৰ পৰা নেক্সট ভিডিঅ'ৰ আমি ডিছকচন কৰিব